হেল্ল' এভৰিওৱান, ৱেলকাম টু জীৱন চেনেল নৱাস্তৱ। তো দেখি চাই আজি অলপ বেলেগ ধৰণৰ পৰিৱেশত ভিডিঅ'টো বনাবলৈ আগবাঢ়িছোঁ। কেতিয়া তোমালোকে প্ৰথমৰ পৰা শেষলৈ ভিডিঅ'টো ধুনীয়াকৈ চাই যোৱা। তো যোৱাটো ভিডিঅ'ত মই কিছু কিছুমান অসুবিধাৰ সৃষ্টি হোৱা দেখা পোৱা গৈছিলোঁ, যে বোৰ্ডখন হয়তো অস্পষ্ট, মানে কি হৈছে ফ'কাছটো ভালদৰে হোৱা নাছিল। এনেও বোৰ্ডখন অস্পষ্ট নেদেখি ভালে দেখি, গতিকে ইয়াৰ নেক্সট ভিডিঅ'টো মই বোৰ্ডত বনাম। কাৰণ নেক্সট ভিডিঅ'টো অলপ বুজাই দিবলগীয়া বস্তু আছে, আৰু কালি বোৰ্ডখনততো মই ইমান লিখা নাছিলোঁ যে তোমালোকে কিবা লিখিব লাগে। তো মই ডাইৰেক্ট বুজাইহে দিছিলোঁ, গতিকে কালিও সেনেকৈ বুজাই দিম। লিখিবলগীয়া নাথাকে, লিখিবলগীয়াখিনি মই প্ৰশ্নটো দিয়ে দিম পঢ়া হোৱাৰ পিছত, গতিকে চিন্তা ল'বলগীয়া কথা নাই। আৰু বহুতে কৈ আছে মাৰ্কাৰৰ বোৰ্ডখনৰ কথা, মাৰ্কাৰ বোৰ্ড মোৰ দুখন আছে, কিন্তু কি হয় লগাবলৈ মানে সুবিধাও আছে, কিন্তু লগোৱা মানুহ পোৱা নাই, সেইকাৰণে অলপ কেইদিনমান ৰখিবলগীয়া হৈছে। তো পিছত লগাই দিম, এইবিলাক জানাই নাই। ইলেক্ট্ৰিচিয়ান লাগে, কিবা গাজাল চাজাল একদম ধুনীয়াকৈ মাৰিব লাগে, নহ'লে ওলাই পৰে। গতিকে এডজাষ্ট কৰিবা, বেছিদিন নাই। আৰু লেপটপ, নিউ লেপটপ আহিলেতো লেপটপতে শিকাই দিম, বৰ্তমান পৰা নাই। তো আমি আজি বৰ্তমান চুম্বক বলৰেখাৰ কিছুমান বৈশিষ্ট্যবিলাক আলোচনা কৰিম। এতিয়া মই তোমালোকক বলৰেখাবিলাক বৈশিষ্ট্য আৰু গুণাগুণখিনি কালি দেখুৱাই দিছিলোঁ বোৰ্ডত, কিন্তু মই এবাৰ আৰু কৈ দিম আৰু ইয়াতে কিতাপৰ পৰা দেখুৱাই দিম, তেতিয়াহ'লে এটা বেছি ক্লিয়াৰ হ'ব। তোমালোকে যদি বেয়া নোপোৱা, মই এই ফটোখন মানে ভিডিঅ'টো অলপ এইফালে লৈ আহিছোঁ। নেক্সট আমি চুম্বক, এইটো চিত্ৰ মই কালি দেখুৱাই দিছিলোঁ, এই যি চিত্ৰ, এইটো চিত্ৰ হয়তো ভালদৰে বুজি পাইছা, একদম ধুনীয়াকৈ বুজাই দিছিলোঁ। আৰু যিসকলে ভিডিঅ'টো সম্পূৰ্ণ নোচোৱাকৈ তোমালোকে কমেণ্ট বক্সত যাৰ তাৰ লগত কমেণ্ট কৰি ব্যস্ত হৈ আছা, তো তেওঁলোকক কৈছোঁ এবাৰ ভালদৰে ভিডিঅ'টো চাই লোৱা, তেতিয়া হয়তো ভালদৰে বুজি পাবা যে ভিডিঅ'টোত কালি কি হৈছিল বা কেনেধৰণৰ কথা হৈছিল। মই বহুত কষ্ট কৰি মানে সেইটো উদাহৰণ বাছি লৈ কৰিছোঁ, এতিয়া ধুনীয়াকৈ কৰা হৈছে। যেতিয়া বস্তুটো চাই লোৱা, তাৰপিছত মতামতটো আগবঢ়াবা। গতিকে নেক্সট আমি দণ্ডচুম্বকৰ কেওকাকে বলৰেখাবোৰ দেখা যায়, আমি কালি ডিছকাছ কৰিছোঁ এইটোৰ ওপৰত কথা। তো এইটো চিত্ৰটো নেক্সট আমি আৰম্ভ কৰোঁ আহা। আজি চুম্বক ক্ষেত্ৰ এটা হৈছে ৰাশি যিটোৰ মান আৰু দিশ দুয়োটা আছে, মান আৰু দুখ দিশ দুয়োটা থকা, মানে এইটো এটা ভেক্টৰ ৰাশি। ক্লাছ ইলেভেনত যদি তোমালোকে ছায়েন্স লোৱা, তেতিয়াহ'লে গম পাবা যে ভেক্টৰ কি হয় বা ভেক্টৰৰ অংক কেনেকৈ কৰে, ভেক্টৰ কেনেকৈ ফিজিক্সত লাগে, গোটেইখিনি কথা বুজি পাবা। এইটো এটা ভেক্টৰ ৰাশি হয়, এইটো এটা ভেক্টৰ ৰাশি, এটা ভেক্টৰ ৰাশি যিটোৰ মান আৰু দিশ দুয়োটা থাকে। আৰু ৰাশি দুটা থাকে, এটা হৈছে স্কেলাৰ, এটা হৈছে স্কেলাৰ, এটা হৈছে ভেক্টৰ। স্কেলাৰটো হৈছে আমাৰ মান আছে দিশ নাই, ভেক্টৰটোৰ মান আৰু দিশ দুয়োটা থাকে। এতিয়া নেক্সট আছে আমাৰ চুম্বক ক্ষেত্ৰৰ দিক দৰ্শন যন্ত্ৰক উত্তৰ মূৰটোৱে নিৰ্দেশ কৰা দিশটোকে চুম্বক ক্ষেত্ৰৰ দিক বুলি জনা যায়। অৰ্থাৎ দিক দৰ্শন যন্ত্ৰ মানে এটা কম্পাছ টাইপ, কম্পাছ টাইপ এটা পদাৰ্থ বস্তু হয়, লাইক কম্পাছেই হয়, তোমালোকে বুজিবলৈ কম্পাছেই হয়। এই কম্পাছটোৱে উত্তৰ মূৰটোৱে, মনত ৰাখিবা উত্তৰ মূৰটোত আমাৰ কি আছিল, হেডটো আছিল, আমাৰ মূৰটোৱে চব পৰিচালনা কৰে। গতিকে উত্তৰ মূৰটোৱে যিটো দিশ দেখুৱাব সেইটোৱে, অৰ্থাৎ আমাৰ মূৰটোৱে যোনফালে যাব দিব আমি সোনফালে যাম, গতিকে উত্তৰ মূৰটোৱে যিটো দিশ বুলি দেখুৱাব সেইটো দিশে আমাৰ দণ্ডচুম্বকজালৰ দিশ হ'ব। একদম বুজি পাইছা, এইটো এটা টিপছ হৈ গ'ল। আৰু এইটো পদাৰ্থ বহুত ধুনীয়াকৈ এইটো লাইন বুজাইছোঁ, আৰু এইটো লাইন পৰীক্ষাত এইটো লাইন জানিলেহে ছবিটো আঁকিব পাৰিবা, উত্তৰ মূৰৰ পৰা ওলাই দক্ষিণৰ মূৰত সোমাই। চোৱা, এটা বস্তু মই তোমালোকক ক'বলৈ ওলাইছোঁ ইয়াতে, যে দণ্ডচুম্বক এডাল এনেকৈ পৰীক্ষাত চবেই আঁকিব পাৰিব। আৰু এবাৰ ভালদৰে আঁকি দিছোঁ, যে দণ্ডচুম্বক এডাল পৰীক্ষাত এনেকৈ সকলোৱে আঁকিব পাৰিব, কিন্তু ইয়াৰ মাজেদি এই ৰেখাবিলাক থাকে, এই বলৰ ৰেখাবিলাক থাকে। ইয়াতে আজি অলপ বেছি ভালদৰে দেখা পাইছে, বোৰ্ডত কৰি ভাল লাগিছে। এই ক'ৰ পৰা ওলায়, ক'ৰ পৰা ওলায়, এইটো হয়তো নৰ্থ, এইটো হৈছে ছাউথ, উত্তৰৰ পৰা ওলাই দক্ষিণত সোমায়। গতিকে এৰ'চিনকেইডাল এনেকৈ দিব লাগিব, গতিকে এৰ'চিনকেইটা যদি দিব নাজানা বা দিব নোৱাৰা, তেতিয়াহ'লে এই ছবিটো অঁকাৰ একদম অৰ্থ নাথাকিব, গতিকে তোমালোকে বুজি পাবা এইটো কথা। আৰু দেখিবা দুডাল চুম্বক বলৰেখাই কেতিয়াও কটাকটি নকৰে, এইডালতে মই এতিয়া
আঁকিলি চুমক ঢাল, কালারটো চেঞ্জ কৰি লৈছোঁ। এইটোতে মই এতিয়া আছোঁ, এইডাল আঁকিলোঁ, এইডালতে আঁকিলোঁ। এইকেইডালটো কোনোদিনে কটা কটি কৰা নাই, এইকেইডালে কোনোদিনে কটা কটি নকৰে। এইটোৱে আমাৰ বলৰেখাৰ ধৰ্ম লিখিব লাগে, কটা কটি নকৰে। আৰু যদি কটা কটি কৰিলেহেঁতেন, এই ধৰা এটা পইণ্টত এই দুটাই কটা কটি কৰিলে, ধৰা এইটো পইণ্টত, ধৰা এইডালে ধৰা এইডালে যে এইটো পইণ্টত কিবা কাৰণ কটা কটি কৰিলে, এই পইণ্টটোত কি হ'ব? এই পইণ্টটোত, এই পইণ্টটোত যদি আমি এটা কম্পাছ ৰাখি থওঁ, অৰ্থাৎ দিগদৰ্শন যন্ত্ৰ ৰাখি থওঁ, তেতিয়াহ'লে ইয়াৰ মূৰটো ইফালেও যাব আৰু ইফালেও যাব। গতিকে দিগদৰ্শন যন্ত্ৰৰ মূৰটোৱে দুটা দিশ নিৰ্দেশ কৰিব, যিটো কোনোদিনে সম্ভৱ নহয়। গতিকে দুডাল চুম্বক বলৰ ৰেখাই সেইকাৰণে কটা কাটি কৰিব নোৱাৰে। এটা কুৱেশ্যন আছে প্ৰশ্নাৱলীত, তোমালোকে সেইটো লিখিব পাৰিবা, এইটো জানিলে। নেক্সট, প্ৰবাহযুক্ত পৰিবাহীৰ মাজেৰে চুম্বক ক্ষেত্ৰ, এইটো কনচেপ্ট তোমালোকক মই দেখুৱাই দিব লাগিব, বোৰ্ডত দেখুৱাই দিব লাগিব। এইটো এনেকৈ ক'লে বুজি নাপাবা, গতিকে এইটো মই কালিলৈ ৰাখি থৈ দিছোঁ, যে কালিলৈ আমি বোৰ্ডত দেখুৱাই দিম। বোৰ্ডত দেখুৱাই দিম মানে কি কৈছে, তোমালোকে বহুতে বুজা নাই কথাটো বৰ্তমান, যে বোৰ্ডত আমি কোনো ধৰণৰ নোটছ নিলিখাওঁ, তাতে জাষ্ট এনে ছবিটো আঁকি মই তাতে মানে বুজাই দিওঁ কিবা বস্তু আনি। গতিকে চিন্তা ল'বলগীয়া কথা নাই যে বোৰ্ডখন দেখা নাই কিবা নাই। তো বোৰ্ডখনত যদি লিখা বস্তুবিলাক তোমালোকক যদি ভালদৰে দেখাও নাই বা নোটছ বনাবলৈ বিচাৰিছা, তেতিয়া মই আমাৰ কমিউনিটি পষ্টত দি দিম নোটছখিনি, চিন্তা কৰিব নালাগে, ইমান টেনশ্যন নল'বা। আৰু যদি মই ইয়াতে লগাই দিম কিখিনি কথা লিখিছোঁ, মই কিতাপত পেজ নম্বৰো কৈ দিওঁ, গতিকে বোৰ্ডৰ পৰা লিখাতকৈ তোমালোকে কিতাপৰ পৰা লিখিলে বেছি ভালদৰে বুজিব। মই বোৰ্ডত জাষ্ট এনে ছবিটো আঁকি লওঁ, যাতে তোমালোক মই এবাৰ দেখি দেখি মানে তোমালোকক বুজাব পাৰোঁ। গতিকে একদম ইজি হয় কথাখিনি। তেতিয়ালৈকে অ'কে বাই, কালিলৈ লগ পাই আছোঁ এটা ধুনীয়া কনচেপ্টৰ সৈতে, প্ৰবাহযুক্ত পৰিবাহীৰ মাজেৰে চুম্বক ক্ষেত্ৰ। তো তেতিয়ালৈকে অ'কে বাই।